এয়া চাওক বৰালি মাছৰ পিচ সৰহকৈ আনিছিলে মই কেইপিচমান লৈ লৈছোঁ আৰু এখেতে ক'লে বোলে আজি বৰালি মাছখিনি তুমি বইল ফিছ বনোৱা তেওঁ খাম বুলি কৈছে যেতিয়া আৰু মই বনাবতো লাগিবই ট্ৰাই কৰোঁ বোলো আৰু মোৰ বহুতকেইটা ৰেচিপি অলৰেডি দিয়া হ'ল কিন্তু মই বইল ৰেচিপিটো আপোনালোকক দিয়া হোৱা নাছিলে গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই তাকে বোলো এয়া ধুনীয়াকৈ পিচকেইটা ধুনীয়াকৈ ধুই লৈছোঁ আৰু অলপ আছে সেইখিনি বেলেগকৈ বনাম আৰু ইয়াত মই এইকেইটা ৰেডি কৰি লৈছোঁ বিলাহী মাজৰ গুটিখিনি এৰাই পিনে ধুনীয়াকৈ কাটি লৈছোঁ আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ কেঁচা জলকীয়া আৰু এইফালে মই আদাটো মানে এক্সট্ৰাকৈ ৰুকি লৈছোঁ আৰু এইফালে অকণমান ৰচুন মই থেতালি লৈছোঁ মই বইল ৰেচিপিটো আৰু লগত আছে এয়া খৰিচা ফ্ৰেণ্ড এজনীয়ে দিছিলে খৰিচা ইমান ধুনীয়া নহয় এইটো হৈছে আপোনাৰ এয়া গোন্ধটোতে খাওঁ খাওঁ লাগে কিন্তু কাকৰ বাঁহৰ খৰিচা হয় গতিকে কাকৰ বাঁহৰ খৰিচাৰ লগত আজি বইল এটা মাছৰ মানে ৰেচিপি বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ এয়া আৰু এইফালে মই কেৰাহীত পূৰা গৰম পানী হ'বলৈ বুলি পানী দি থৈ দিছোঁ আৰু গেছটো বঢ়াই থৈ দিছোঁ আৰু অকণমান সময় উতলা অহাৰ পিছত মই গেছটো কমাই দিম তাৰপিছত কেনেকৈ কি কৰি মই বইল ফিছটো বনাওঁ আপোনালোকে চাই থাকিব আৰু নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিলেতো বহুত বেছি ভাল লাগে কমেণ্টটো কৰিব ব'লকচোন এতিয়া মই ফটাফট বনাই লওঁ এই পানীখিনি আৰু অলপ উতলিবলৈ বুলি এৰি দিওঁ এই পানীখিনি অকণমান উতলা হওঁতে মই ইয়াত দি দিছোঁ তেজপাত আৰু লগতে মই পিঁয়াজ দি দিছোঁ ধুনীয়াকৈ উতলিবলৈ বুলি আৰু অকণমান সৰহকৈ দি দিছোঁ মই দুটা কাটি পিনাই দিছোঁ পিঁয়াজ আৰু এইখিনি এতিয়া মই পিঁয়াজ আৰু ৰচুন দি দিম পিঁয়াজখিনিয়ে ৰচুনখিনিয়ে লগতে দি দিছোঁ কিন্তু আদাটো মই এতিয়া দিয়া নাই আদাটো অকণমান দেৰিকৈ দিব লাগিব কেতিয়া দিব লাগিব এয়া আপোনালোককো মই দেখামেই এইখিনি দিয়াৰ পাছত এতিয়া মই অকণমান ফ্লেমটো কমাই ঢাকন এখন মাৰি থ'ম তেতিয়া এইখিনি ভালকৈ অকণমান উতলিবলৈ বুলি দিম এতিয়া মই ঢাকনখন লগাই দিছোঁ একদম বকবককৈ উতলি আছে আপোনালোকে দেখিছে ইয়াত অকল পিঁয়াজ আৰু ৰচুন দিয়ে উতলাই আছিলোঁ আৰু লগতে তেজপাত দি দিছোঁ ধুনীয়াকৈ অকণমান ধুনীয়া স্মেল আহিবৰ কাৰণে এইখিনি ধুনীয়াকৈ উতলি আছে আৰু এতিয়া মই ইয়াত মই দিম এতিয়া এয়া বিলাহীখিনি উতলা আহোঁতে দিছোঁ অকণমান দেৰিকৈ আকৌ এতিয়া এইখিনি দি দিয়াৰ পিছত আকৌ অকণমান ভালকৈ উতলাম খুব টেষ্টি হয় খাবলৈ আৰু তাতে কাকৰ বাঁহৰ যোনটো মানে খৰিচা মানে বাঁহগাজ সেইটো খায়ো বহুত বেছি ভাল লাগে আৰু গোন্ধটো বহুত ধুনীয়া এতিয়া এনেকৈ মই বিলাহীখিনি দি দিছোঁ আৰু এতিয়া অকণমান সময় উতলিবলৈ বুলি এৰি দিম এইখিনি ধুনীয়াকৈ বইল হৈ আছে মই গেছটো ফ্লেমটো কমাই থৈছোঁ আৰু ইয়াত অলপ এতিয়া মই নিমখ দি দিছোঁ যিহেতু নিমখটো দিবই লাগিব সোৱাদ অনুযায়ী এতিয়া মই নিমখ দি দিছোঁ এয়া দেখিছে আপোনালোকে আৰু এতিয়া মই দিম এই কাটি থোৱা বহুত বেছি জ্বলা দিয়া নাই আপোনালোকৰ এইটো অপশ্যনেল হয় স্কিপ কৰি দিব যদি জ্বলা নাখায় আৰু যদি জ্বলা খায় সৰহকৈ দি দিব আৰু মই কমকৈ দিছোঁ এয়া নিমখ দি এয়া দেখিছে এইখিনি ধুনীয়াকৈ উতলি আছে আৰু এতিয়া ইয়াত মই এয়া দেখিছেনে এই মাছ কেইপিচ যেনেকৈ ধুই থৈছিলোঁ মই তেনেকৈ ইয়াত দি দিছোঁ কাৰণ মাছখিনিও সিজিব লাগিব গতিকে ফ্লেমটো কমাই থৈ দিছোঁ আৰু এতিয়া মই মাছ কেইপিচ দি দিছোঁ আৰু লগতে মই এতিয়া এইটো ফ্লেমটো কমাই থৈছোঁ আৰু এখন ধুনীয়াকৈ ঢাকন দি অকণমান সময় এনেকৈ থৈ দিম চাওক ধুনীয়াকৈ উতলাহি আছে আৰু 1 চামুচ মই এয়া বাঁহগাজ দি দিছোঁ আৰু এতিয়া মই বাঁহগাজটো দি লৰাই দিম অকণমান আৰু মাছ কেইপিচো অকণমান উলটিয়াই দিম এয়া দেখিছে আৰু ধুনীয়াকৈ বইল হৈ আছে ইমান ধুনীয়া স্মেল আহিছে এনেকৈ আপোনালোকে বনাই খাই চাবচোন খুব ভাল পাব খাবলৈ আৰু এয়া চাওক একেবাৰে হালধি নাই তেল নাই একো নাই অকল সুদা বইল মাছৰ লগত খৰিচা বইল এয়া দেখিছে খুব ধুনীয়া হৈছে আৰু গোন্ধটো খুব ধুনীয়া সেইটো কমাই মানে ফ্লেমটো কমাই ভলিউমে ফ্লেমটো এয়া চাওক ধুনীয়াকৈ উতলি আছে আৰু মাছ পিছো ভঙা নাই এয়া একদম ধুনীয়াকৈ মাছো সিজি আহিছে এয়া আৰু এতিয়া একেবাৰে লাষ্টত মই হৈয়ে আছে মানে হৈ গৈছেগৈ আৰু অকণমান সময় শুকাবলৈ বুলি দিম আৰু এতিয়া মই দিম সেই ৰুকি থোৱা আদাখিনি একেবাৰে শেষতহে মই আদাটো দিছোঁ যিহেতু অকণমান ধুনীয়া লাগে খাই ফ্লেভাৰটো খুব ধুনীয়া হৈ যায় গতিকে মই আদাটো একেবাৰে শেষত দিছোঁ
আৰু ইয়াৰ পিছত এতিয়া অকণমান সময় এনেকৈ উতলিবলৈ বুলি দিম। তাৰপিছতে মই ইয়াৰ ওপৰত ধনিয়া কাটি ধুনীয়াকৈ ছাৰ্ভ কৰিম আৰু সেয়া আপোনালোকক দেখাই থাকিম। এয়া মোৰ অলমষ্ট এইখিনি ৰেডি হৈ গৈছেগৈ। এয়া মোৰ বইল ফিছৰ ৰেচিপি ৰেডি হৈ গ'ল। ইমান ধুনীয়া গোন্ধ আহিছে আৰু এয়া চাওক মাছটো মাছ ভাগেই ধুনীয়া হৈছে। আৰু ইয়াত এতিয়া মই সৰু সৰুকৈ ধনিয়া কাটি দিম। এতিয়া মই ধনিয়া কাটি দিছোঁ। এয়া দেখিবলৈও খুব ধুনীয়া হৈছে আৰু খাবলৈও খুব টেষ্টি হয়। আপোনালোকে এনেকৈ ট্ৰাই কৰিব। আজি মই বনাইছোঁ মোৰ মানুহজনৰ ফেভৰেট ডিছ আৰু বইল ফিছ। তো ইয়াৰ কেনেকৈ মই ছাৰ্ভ কৰোঁ তাকো আপোনালোকক দেখাই দিম। এতিয়া মই ছাৰ্ভ কৰিবলৈ লৈছোঁ। এফালে ভাত আৰু এফালে উৰহি আৰু সৰু আলু ভাজি বনাইছিলোঁ আৰু এতিয়া এফালে মই বইল ফিছটো উলিয়াম। এয়া চাওক খুব ধুনীয়া হৈছে, একদম ধুনীয়া ধুনীয়া গোন্ধাইছে। এয়া এনেকৈ কৰি ছাৰ্ভ কৰি দিছোঁ। এয়া দেখিছেনে খুব ধুনীয়া হৈছে দেই। এয়া আপোনালোকেও এনেকৈ ট্ৰাই কৰিব। এয়া আজি মোৰ ৰেডি হৈ গৈছে আৰু এইফালে অকণমান বনাইছিলোঁ চিকেন ড্ৰাই ফ্ৰাই। তো এইখিনি বেটিৰ কাৰণে হ'ব, যিহেতু তাই মাছ নাখায় মাংস অকণ বনাই দিছোঁ। আৰু এয়া হৈছে মোৰ বইল ফিছৰ ৰেচিপি আৰু এইফালে ভাত ৰেডি কৰি লৈছোঁ। তো ফটাফট খাই লওঁগৈ। তো আজিলৈ আহিছোঁ, বাই বাই।